আপোনালোকে দেখি তোমাৰ কলকাতা হয় না একে হওক মোৰ পাছফালে ভিক্টোৰিয়া মেমৰিয়েল মেকআপৰ বস্তুগিলা এইগিলাখান মানে ओके तो welcome back guys नमस्कार देवप्रतिम लक्षण मक्का भिडिओ সকলকে স্বাগতম জনাইছো ফ্ৰম আৱাৰ ঘৰ মানে সাদৰ ওপৰৰ পৰা আপোনালোকে ভাবছে কি জানি ভিডিঅ' থাম্বনেলত দেখিলো কলকাতা ই আছে ঘৰৰ ভিতৰত ঘৰৰ ছাতৰ ওপৰত তো কেছটো কি তো কেছটো আকৌ বাৰু তো আপোনালোক লৈ যাম এটা কলকাতা তো চলো গুড মৰ্নিং ফ্ৰম কলকাতা তো আহিছো কলকাতাত মানে হোটেলৰ পৰা ওলাই আহিলো পুৱাই তো চাইবাৰ লৈছো একদম সুন্দৰ চাবি দিছি পেট তো ষ্টেচনত থাকি মানে ৰাতি ষ্টেচনত থাকি না মাথা এটা বিহে গৈছিল এতিয়া আহি গা চা ধুই অলপ শান্তি পালোঁ এতিয়া আৰু ভাবছোঁ অলপ কলকাতা আহিছোঁ যিহেতু একদিনেই আছোঁ গতিকে অলপ ফুৰি আহোঁ অলপমান চাই আহোঁ আৰু টেক্সিৰ ভাড়া নাতে বহুত আৰু অটো চটো নাপায় এতিয়া কেলে টেক্সিয়ে চলে তাক মানে লুটি হ'লে মানে উঠলি সেইকাৰণে আপোনালোকে একেলি না অলা উবেৰ মাতক মই এতিয়া দুটা ষ্টেচনত যাব খুজিছিল মই অলাৰ বাইক মাতি পঠাইছোঁ মাত্ৰ 43 টকা টেক্সিত তেতিয়ালৈকে আহিছোঁ 430 টকা লৈছে তো সেইকাৰণে মানে যিমান পাৰে অলা উবেৰ মাতক আৰু সেই ৰাতিপুৱাৰ পৰা চিধা হৈ গ'ল ডিব্ৰা আৰু এতিয়া যাই আছোঁ আমি তিনিটাই ভিক্টোৰিয়া মেমৰিয়েল মানে কলকাতা এটা বহুত ফেমাছ জেগা নিশ্চয় চবে জানে অলৰেডি নাম শুনছে আৰু এই হাইলা টেক্সি দেখছি না কলকাতা মানে অজস্ৰ আছে মানে টেক্সিয়ে দেখছি তো গাইছ ইফালে গাড়ীৰ পৰা নামি টিকেট লৈ ল'লোঁ এটা টিকেটত 20 টকাকৈ আৰু আহি পালোঁ ফাইনেলি ভিক্টোৰিয়া মেমৰিয়েল তো বহুত নাম শুনি আছিলোঁ আৰু ভিতৰত সোমাৰ লগে লগে আপোনালোকে এনেহেন এটা নাজাৰা দেখব মানে পুৰা একদম তাজমহল বা একদম মানে বগা মাৰ্বল পাথৰ কিবা এটা ভাল লাগে মানে দেখাত অ' ভাই চাহাব আৰু কাষত এনেহেন মানে কি ধৰণে গাছ চাছ ৰুই থৈছে একদম গাৰ্ডেন টাইপৰ আছে মানে শান্তি ফিলিং এটা হয় মানে কিবা এটা হওক ভাল লাগে আৰু মই এতিয়া সুধিলোঁ মানে ভিতৰত বোলে এতিয়া যাবা নেদেই মানে আগতে যাবা দিছিল বোলে কিন্তু এতিয়া বোলে মানে বন্ধ কৰি থৈছে তো মানে বেড লাক দে আৰু উপায় নাই তো এইটোৱে মোৰ পাছফালে ভিক্টোৰিয়া মেমৰিয়েল যিটো ইংৰাজৰ দিনতে বনোৱা আছিল কিবা এটা মানে শান্তি পৰিৱেশটো ভাল লাগে কিবা এটা আহি চবফালে সেউজীয়া আৰু এৰিয়াটো না বহুত বেছি ডাঙৰ সেই তাৰে পৰা আৰম্ভ কৰি মানে ইফালে একদম শেষে নহয় মানে কয় তো মানে এতিয়া মানে চব হয় মই জগাই চং হয় মানে গাৰ্লফ্ৰেণ্ড কথা বহি আছোঁ মানে একেলগে পাৰ্কত মানে সেনেহেন মানে সেইটোতো হ'বই আৰু উপায় নাই আৰু তো আপোনালোকে ভিক্টোৰিয়া মেমৰিয়েল কি আছিলে তো আপোনালোকে ভিক্টোৰিয়া মেমৰিয়েল চালাক তো মানে বেছি নেদেখক আৰু অলৰেডি মানে 1 মিনিট কিবা ছেকেণ্ড হ'ল আৰু এটা বস্তু যিমানে ধুনীয়া নহওক মানে বেছিকৈ চাই থাকিলে মানে সেই হৈ যায় না বৰ হৈ যায় তাত বৰ কৰাটো মোৰ কাম নহয় মানে এণ্টাৰটেইনমেণ্ট দিয়াটোৱে মোৰ কাম আৰু তাতে ভিডিঅ'বিলাক এনেছিল ইমান মানে বেছি জ'চত বা সেনেকৈ বানাব যাওঁ নাই মানে কাৰণ চেন্নাইত থাকি অলৰেডি মোৰ মানে বহুত বেছি গাঁও চব বেয়া হৈ গৈছিল আৰু এইফালে কলকাতাত আহি তো সিদিনা মানে অৱস্থা নাছিল মানে ৰাতিটো শুমতি নাই ইফালে মানে সেনে মানে সেইকাৰণে মানে ভিডিঅ'লৈ মানে জ'চত নাই কিন্তু এতিয়া বোলো কলকাতাৰ বজাৰ চাওঁ আৰু কলকাতাৰ বজাৰ বুলি ক'লে নিজে চবেই জানে আমাৰ এতিয়া চব বস্তুবিলাক কলকাতাৰ পৰাই আহে তো চালো চব বজাৰবিলাক চাওঁ বতৰটো কি ধুনীয়া কৈছে দেখছি না মই এতিয়া অসমতে আছোঁ কলকাতাত নাই এডিট কৰি আছোঁ ভিডিঅ'টো তো ভিক্টোৰিয়া মেমৰিয়েলৰ পৰা আহি আহিছোঁ কলকাতাৰ বাজাৰত তো এইখন বাজাৰ চাওক ভাই চাহাব কলকাতা মানে এখন কি মাৰ্কেট বুলি কয় নিউ মাৰ্কেট নেকি নিউ মাৰ্কেট আৰু এইফালে পুতলাৰ দোকান চাওক কি মেখা মানে থৈ দিছে আলে মানে আপি চাপি গিলে পাগলা হৈ যাব এতিয়া পাগলা হৈ যাব মানে জান্নাত আৰু বহুত দাম কম এটা বস্তু কিন্তু ভিডিঅ' বনাই এলাউড নাই ভিডিঅ' বনাব নেদে কিন্তু আৰু মইতো বানি আছোঁ তো গাইছ এইখানে হ'ল কলকাতাৰ বিখ্যাত নিউ মাৰ্কেট অ' ভাই যিমান কম দামত বস্তু পাই না মানে কি কম কিবা চব মেকআপৰ বস্তুগিলা এইগিলাখান মানে বহুত কম দামত পাই লাগাতকৈ চেণ্ডেল বেগ চেগ মানে সেই আৰু চব বস্তু বহুত কম দামত পায় চিপ মানে আৰু এইখান চাওঁ এখন সোণাৰ দোকান মানে ভিডিঅ' বনাবতো এলাউড নাই ভিডিঅ' বনাব নিদিয়ে মানে তো মই ফটো এটা মাৰিছিলোঁ মানে তো এনেহেন দোকান মানে অজস্ৰ আছে এখানে দেখছি এনেহেন 5খান 6খান লাইন পাতি দোকান আছে তো মানে কি কম মানে কৈছোঁ না চব আপিগিলাক আৰু জান্নাত মানে এখন বজাৰ তো গাইছ আপোনালোকে দেখি তোমাৰ কলকাতা হয় না একে হওক কলকাতাৰ এইখন মাৰ্কেটত আহক চিৰিয়াছলি কৈছোঁ মানে কিবা চাওঁ হেন পাব মানে এইফালে টি চাৰ্ট দাম হ'ব टी शर्ट भैया टी शर्ट कितने रुपये से स्टार्ट होता है कितने रुपये से स्टार्ट होता है 200 से তো তাতে টি চাৰ্ট চাই কিনে এতিয়া আহিছোঁ মানে ইফালে আপি ছেকশ্যন মানে তো ইফালে মানে ফটো এটা মাছলি সি ফটোটো ডিলিট কৰিব দিছে কিন্তু সি নাজদে আজিকালি মোবাইলত ডিলিট কৰা ফটো থাকি যায় তো কাপোৰ চাওক মানে দেই আৰু তো গাইছ এখানে দোকান আছে আগত মানে চুৰিমাল বুলি কৈছে আৰু তো এই শ্বেম্পুটো মই এইটো শ্বেম্পু দিওঁ মানে বেটিকাৰ মানে বাজাৰত কিমান 350 মান পৰে এতে মোক 100 টকা দিছে আৰু এই দুটা বডি স্প্ৰে 100 টকা দিছে মানে চুৰিমাল বুলি কথা এই মাৰ্কেটৰ ভিতৰৰ পৰা ওলাই আহিলোঁ তই নতুন বেগ এটা লৈ আহিলোঁ আৰু সঁচাকৈ মানে বস্তুবিলাক ইমান কম দামত না চেণ্ট এই যে দুটা ষ্টেণ্ড পেকিং কৰিছে 10 টকা মানে অলপমান 10 টকা বনাই 100 টকা মানে অলপমান কিবা বাৰ্গেনিং কৰি লগালগ দাম লগালগ কমাই দিয়ে
তো গাইজ কলকাতাৰ ভিডিঅ'টো সেইটো চেছ মানে ফিনিছ তো ভিডিঅ'টো শেষ কৰিম ৰ'ব অলপমান ধৈৰ্য ধৰক মানে কথা ক'ব লগা আছে কিবা কিবি তো কথাটো এনেহেন যে থাম্বনেইলত দিছিলোঁ আইফোন তো দেখছি কিজানি আৰু ভিডিঅ'টো অইন আহি আছে চাওক এইটো কথা হ'ল নেক্সট দিনাৰ মানে সেই বাজাৰত যোৱা নেক্সট দিনা যোনদিনা আমি পাঠশালা আহিম ঘূৰি যেনে 12টাত আমাৰ মানে অহা কথা আছিল 12টাত তাৰে পৰা কিন্তু 12টাত অহাৰ আগতে মই 9টা বজাত ওলাই গৈছিলোঁ আমি যোনখিনি জেগাত আছিলোঁ না সেইখিনি মানে ইলেক্ট্ৰনিক্সৰ মেইন মানে কলকাতাৰ ইলেক্ট্ৰনিক্সৰ বাজাৰৰ মেইন জাগা পইণ্ট মানে সেইটোৱে তাতে মানে চব ইলেক্ট্ৰনিক্সৰ বস্তু পায় তো মই ওলাই গ'লোঁ তো চাবা গ'লোঁ মানে বহুত কম দামত পায় স্পীকাৰ টিকাৰ 100 টকাৰ পৰা আৰম্ভ কৰি ইফালে ক'ব 1000 মান শেষ হৈ যায় সেনেহেন মানে বহুত কম দাম বহুত বেছি কম দাম এতিয়া ভাল বৈ তুমি নাজানো কিন্তু কম দাম আৰু সেইখিনি জানো আৰু তো এটা আইফোনৰ দোকান এখন বহি আছিল তো আপোনালোকে দেখাকে অলপ আগতে মই দেখালোঁ সন্ধিয়া আহি আছে এইটো ভিডিঅ' দেখছি তো আইফোনৰ দোকান তো মানে আইফোন বুলি দেখিলেতো চবেই যাব না তাতে সুধবা যাবই অভিয়াছলি মই গ'লোঁ ভিডিঅ'টো মোবাইল দিন গৈ লৈছিলোঁ বানাবা তাং ভিডিঅ' বনাব নেদলাক হাতত মোৰ ফোন হৈছে দিয়ক মানে সেইদিনা পঢ়ছিলোঁ ভিডিঅ' বনাব নেদলাক তো দে ভিডিঅ' নাবনাওঁ এটা মানে সৰুকৈ হ'লেও বানাইছিলোঁ মই তো মানে সেই যে আইফোনকেইটা দেখছি তাহাৰ মোৰ দাম 15,000 পৰা আৰম্ভ হয় সিফালে কিবা 80,000 নে কিয় শেষ হৈ যায় 13 Pro Max গোটেইকেইটা আছে আৰু মই ভালকৈ লাৰি চাওঁতে গম পালোঁ এটাও মানে অৰিজিনেল আইফোন নহয় গোটেইকেইটা ফেক গোটেইকেইটা ডুপ্লিকেট তো মানে সেই আৰু তাৰ ডুপ্লিকেট আইফোন আনি মানুহে কৰিব কিন্তু আপোনালোকে যাই কেতিয়া মানে নানব আৰু সেই আৰু আপোনালোকে চালেও গম পাব আইফোন গম পায় আজিকালি আইফোন কেনেহেন চবেই গম পায় প্ৰথম আৰু সেনেহেন মানুহ কায়ো নাই আৰু যে নাজনাকে আইফোন কিনিব যাব সেনেহেন নহয় আৰু তো কথাটো সেনেহেন সেইটো কথা ক'ব লগা আছিল তো ভিডিঅ'টো শেষ কৰোঁ তো যদি ভিডিঅ'টো যদি ভিডিঅ'টো ভাল পালাক লাইক শ্বেয়াৰ কৰি দিব আৰু কমেণ্ট আৰু যদি ভিডিঅ'টো ভাল পালা লাইক শ্বেয়াৰ কৰি দিবা কমেণ্ট কৰি আৰু মই ইনষ্টাগ্ৰামত ফ'ল' কৰি ল'ব আইডিটো অহান দিয়া আহি আছে আৰু ডেছক্ৰিপশ্যনত লিংক দিয়া আছে আকৌ লগ পাওঁ নতুন ভিডিঅ'ৰ সৈতে হাজিলৈ বাই বাই টাটা জয় অসম বাই বাই আৰু বাই বাই দিয়াৰ কথা কওঁ আৰু কেইটামান ভিডিঅ' আহি আছে বাহিৰৰ পৰা মানে এইকেইটা ভিডিঅ' মোৰ মনৰ পচন্দ নহ'ল একচুৱেলি জ'চ নাই কিবা নাই মোৰে হাৰা মানে হ'লেও আৰু আপোনালোক দিব লাগিব যিহেতু ফেমিলিৰ এটা মোৰ মেম্বাৰ আপোনালোকে গতিকে আপোনালোক মই ক'ত যাওঁ কি কৰোঁ মানে ক'ত থাকোঁ আপোনালোকক কওঁতো মানে মোৰ জানাতো দৰকাৰী সেইকাৰণে ভিডিঅ'টো দিলোঁ আপোনালোক তো হ'লেও কমেণ্ট কৰিব বেয়া পালেও কমেণ্ট কৰিব ক'ব এটা ভাল চাই এটা কমেণ্ট গোলাপী দিল কমেণ্ট মে দিয়ে যে না আচ্ছা লাগে हमको মানে এই কষ্ট কৰি এডিট কৰি আছোঁ ৰ'দ মেখাত আৰু চেন্নাইৰ পৰা দুটামান ভিডিঅ' আহি আছে ভাল লাগে মানে সেইকেইটা মানে ইমান ভাল লগা ভিডিঅ' নহয় কিন্তু কিবা শিক্ষা পাব এটা ভিডিঅ' দিম এপ'ল' হস্পিটেলখন কহে কি কৰিব লাগে কহে যাব লাগে কহেন দি আছে কেনেহেন দেখাত তো সেইটো এটা ভিডিঅ' আহিব আৰু এটা নাহে দেই